So hello guys and welcome back to my YouTube channel. So guys, আজি আমি যাই আছো নাৰেংগী wireless. এতিয়া বাজিছে ৰাতিপুৱাৰ এটা হৈছে 5:40 হ'ল. আমি 5:30 ওলাই যোৱা কথা আছিল বাট মানে 5:30 ওলাই যোৱা নহল. So guys, vision মই আৰু টিকলা সুভজিত আৰু ঋতু যাব. So টিকা তলত ৰখি আছে. এতিয়া মই ওলাও ঘৰৰ পৰা. সুভজিত অনুৰাধালৈকে আহি আছে, তাক পিক কৰি, আৰু ঋতু নুনমাটিত আছে, তাক পিক কৰি আমি সবে গুচি যাম. সো এইটো এটা জাষ্ট মৰ্নিং ৰাইড টাইপ হ'ল. আজি ছানডে মৰ্নিং ৰাইড. এতিয়া মই ঘৰৰ পৰা ওলালোঁ যে টিকলাক লগ ধৰি কিনে যাওঁ আৰু সো গাইজ টিকলাক লগ পালোঁ. টিকলা আনিছিলে কাৱাছাকি. তাৰ অলপমান লেট হৈ গ'ল, কাৱাছাকিখন ওলোৱা নাছিল. ত' এতিয়া সুভজিতে আহি পাইছে আৰু আমি সোনকালে অনুৰাধালৈকে যাওঁ. ত' গাইজ আমি সি অনুৰাধা থকা বুলি ভাবিছিলোঁ বাট সি মানে আগুৱাই গ'ল ষ্টেট নাৰ্ছিং হোমৰ ফালে. চ' আমি এতিয়া তাৰলৈকে যাওঁ. ষ্টেট নাৰ্ছিং হোমতে আছে. আৰু গাইজ আজি মই মাইকটো লগোৱা নাই, অলপমান ডাঙৰকৈ কথাটো কৈছোঁ. মানে মাইকটো নৰ্মেলি কাম কৰে বাট উইণ্ড'জটো বহুত আহে তাৰপিছত আৰু মাইকটো অলপমান ঝামেলা হয়. বা দৰা মানে ফালি হ'লে যাই আছে আৰু ফালি লৈছে একেবাৰে. এইটো আহি গ'ল সুভজিত. ব্ৰ' কিমান দূৰ আহি গৈছা তুমি? উঠা টিকলাটো কাৱাছাকি ভাই এনেকৈ হালি ফালি আহিছে ভাই. যিটো আহি পোৱাই নাই, আমি ইমান ৰখি আহিলোঁ. ই একেবাৰে আগুৱাই যাই আছে. কাৱাছাকি ইফালে হা. ফোন নাম্বাৰটো আছে না ঋতু? মাৰচোন তাক. চ' গাইজ কাৱাছাকিৱালা একেবাৰে আগত যাই গ'ল. এতিয়া আকৌ ঘূৰাব পৰা নাই. সেইটো তাতে আছে, মানে আগতে য'চতে আগত গুচি গৈছে. নামি লৈছে ভাই. কাৱাছাকিৱালা মানে লেভেলে বেলেগ. সি হোচকৈ আগত গুচি গ'ল. এতিয়া আৰু উল্টা চাইডেদি ঘূৰি আহিছে. ইমান দেৰি কৰিলা তুমি? ইয়াত কৰিব লাগে. অ' ভাই এইকেইটা চোৱা. আৰু এইখিনিততো টিকলাৰ কাৱাছাকিও ফাঁচি গৈছিল, মোৰ গ্লেমাৰো ফাঁচি গৈছিল. বহুত বেয়া আছিল এইখিনি এইখিনি ভাল কৰি দিলা. এইখিনি মাতি দিছে. কেমেৰাত ইমান গম নাপায় আপটো, বাট এইটো আপ হয় বাট ৰাস্তাটো বেয়াও. ভাল হ'লেও কথা নাই, আপো হয় ৰাস্তাটো অলপমান বেয়াও হয়. আৰু ইয়াতে বহুত মানুহ জগিঙো কৰিব আহে. You don't see the things I see. I'll tell you things you won't believe. Above the skies overseas, I hear them all, those places calling me to never give up, to never back down. You get through the storm, even the nights the darkest before the dawn. Live your life, live your dream. It's the sound of soul in me, in me. Live your life, live your dream. Oh, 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 you in when you believe. কি হ'ল কাৱাছাকি? উঠাই নিবি?
উঠাই নিবা জজা হৈ গৈছে ল'ৰা খালি অলপ অলপ জেগাত শুভজিতৰ ঋতুত নামি দিবি একদম মানে খাতাৰনাক আপটাপ হৈ যায় না কি বাইক কষ্ট পাবই বাইক কষ্ট পাব বেয়া ধোৱা ওলাই আছে তোৰ গোন্ধ ওলাই গৈছে তাৰ মোবিলত গোন্ধ ওলাই গৈছে যদি খোজকাঢ়ি যাওঁ 4টাই খোজকাঢ়ি যাম ইয়াতে থৈ যাওঁ ব'ল খোজকাঢ়ি গ'লে 4টাই খোজকাঢ়ি যাম দিয়া তুমি নামিবা নে চ' গাইছ বাইককেইখন ইয়াতে থৈ যাওঁ ইয়াৰ মানে বহুত ধোঁৱা ওলাই আছে চ' পিছলৈ আৰু দিগদাৰ হয় ইয়াৰে আগৰ বাৰু বাইকে বহুত কষ্ট পাইছিল মই উঠাই লৈ যাব পাৰিলোঁ হয় বাট অকলে আৰু উঠাই লৈ নাযাওঁ চ' ইয়াতে থ'লোঁ বাইককেইখন এতিয়া উঠি যাই থাকোঁ 4টা খোজকাঢ়ি যাম এইকেইটাকো লৈ যাবা কি কৰকা যাবি নেকি ওপৰত যাবি ব'ল উঠি আধা দূৰ উঠি আহিলোঁ আৰু এইটো চাওক গোটেইটো শিলটোৰ ওপৰত মানে এটা বহুত পুৰণা গছ গোটেইটো শিলেই এইটো তাৰে ওপৰত এটা পুৰণা গছ আছে টিকলাৰ বোলে অক্সিজেন কমি গৈছে সি মানে লাডাখত যোৱা নিচিনা কৰি আছে তাতে বহি আছে পিছফালে আৰু ইহঁত দুটাই আমাৰ লগত আহি আছে গোটেই পাহাৰ উঠিব চাগে আমাৰ লগত মন পহেলিহে কিমান এল্টিটিউডত আছো আমি নিকলা অক্সিজেন কমি গ'ল যে লাডাখত তুমি পাহাৰত খোজকাঢ়ি উঠিছা নেকি বহুত দূৰ উঠি আহিলোঁ ফাইনেল ডেষ্টিনেশ্যন পাম আৰু আগত আমাৰ গাইডটো যাই আছে ই তলৰ পৰা উঠি আহিছে আমাৰ লগত অক্সিজেন এতিয়া অলপমান বেছি কৰি থাকিব কিবা ভাল হৈছে ন আছিল তো এনকে যায় এনকে আছিল বে 20-15 মিনিট নালাগে পালোঁ সেইটো কি টাৱাৰ পালোঁ নেকি আবে সেইটো টাৱাৰ দেখোন তো গাইছ ডেষ্টিনেশ্যন পালোঁ এইখন গেট এভেঞ্জাৰখন আমাতকৈ বহুত আগতে আহি পাইছে আমি বাইক থাকি আমি বাইক থাকিও খোজকাঢ়ি আহিব লগা হ'ল এই কাৱাচাকিৰ মানে অলপমান প্ৰব্লেম আছে বাইকখনত মোবিল চবিল চেঞ্জ কৰা নাই চেঞ্জ কৰা বুলি কৈছে বাট যি ধোঁৱা এৰে ইয়াৰে আগৰবাৰ আহোঁতে আমি অলপমান তথাপিও মানে কি আৰামত আহিছিলোঁ এইবাৰ শুভজিতৰ ফাটি গৈছে শুভজিত নতুন না আমাৰো ফাটিছে বাট আমি গম পাওঁ আপ বুলি বাট সি ইমান আপ বুলি গম পোৱা নাছিল চ' এতিয়া আপোনালোকক ভিউ দেখাই আছোঁ কাৱাচাকিটো দৌৰি দৌৰি উঠি গৈছে তাৰ কাৰণে আমি খোজকাঢ়ি আহিলোঁ ইমান আৰামত উঠিব পাৰি বাট আপোনালোকে যদি কেতিয়াবা আহে বাইক যদি আছে স্কুটি যদি আছে সেইবিলাক লৈ আহিব খোজকাঢ়ি আহিলে ফাটি যাব ভাই It's the sound of soul in me, live your life, live your dream. আৰু অলপমান আগত আহিলে গাইছ আৰু অলপমান ফগ পালোঁ হয় বাট এতিয়াও আছে ফগটো হৈ আছে ইফালে গোটেই চিটি It was not easy from the start. There were days when I fell apart. Subhajit. Tikla tolo na gaya. Mobile bhanga hoya. Keep that hope, 'cause it's hope that dies the last. To never give up, to never back down. I believe it's true. Every day the sun rises again for you. So guys, ita ami wireless পৰা ওলালো ঐ কেইটা বাজিল 7:30 মান বাজিল 38 তলত পঠাবে নাই বেছিয়ে মানে 30 সেকেন্ডছ 7:30 মান বাজিল এতিয়া ইয়াৰ পৰা ওলালো আৰু যদি কেতিয়াবা আহিব লগা হয় বা কেতিয়াবা ফুৰিব আহোঁ বাইক লৈ আহিম কাৱাচাকি লগা হ'লে তলতে থাকক লাগিলে হেলিকপ্টাৰ মই বিজনক লৈ আহিম হেলিকপ্টাৰ লৈ হ'ব এইখন কি আৰামত ভাই এভেঞ্জাৰখন উঠি আহিছে আমাৰ আগে এইখন আহাৰ 1 ঘণ্টা পিছত আমি আহি পাইছোঁ আৰামতে আহিছোঁ ন আৰামত আহিছোঁ মোক গা ধুই দিছোঁ এবাৰ ৰাতিপুৱা হয় দে মোক সেইকাৰণে যদি বাইক আছে বাইক লৈ আহিব
বা নহ'লে নাহিবই খোজকাঢ়ি যদি খোজকাঢ়ি আহিব যদি আপোনালোকে পাৰে খোজকাঢ়ি আহিব পাহাৰ উঠা যদি অভ্যাস আছে বাট নহ'লে ফুলি যাব ইয়াৰ একেবাৰে হাই এল্টিটিউডত উঠা যেন লাগিছে ইয়াৰ উশাহ চুশাহ কমি গৈছে মোৰ অপিনিয়ন আপুনি অহা চেষ্টা নকৰিব ঘৰতে ফিল কৰিব বাট যদি পাহাৰ চাহাৰ উঠিব নোৱাৰে খোজকাঢ়িব নোৱাৰে দেন নাহিবই আজি বেয়া সোমাম ত' গাইছ এতিয়া আমি মানে বাইক থোৱা জেগাখিনিত আহি পালোঁ মন্দিৰটোৰ কাষত ত' তলত যাই চাহ খাওঁ মানে চাহৰ টাপৰি যদি আছে টাপৰি যাই চাহ খাওঁ শিকিলে ইটো বহি থাকিল টাপৰিটোত যাই চাওঁ ত' গাইছ ভিডিঅ'টো যদি চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব চি ইউ ইন দ্য নেক্সট ব্লগ বাই বাই